স্বামীৰ সন্ধানত এগৰাকী মহিলাৰ হাহাকাৰ। ডিজিপিৰ কাৰ্যালয়ত উপস্থিত হ'ল সি উৰ্বশী মৰাণ নামৰ এগৰাকী মহিলা। কয়লা খনিত কাম কৰিবলৈ গৈ সন্ধানহীন হৈছিল মহিলাগৰাকীৰ স্বামী প্ৰাঞ্জল মৰাণ। 1 ফেব্ৰুৱাৰীত কয়লা খনিত 2 জন লোকৰ মৃত্যুৰ খবৰ ওলাইছিল। কয়লা খনিৰ লোকে মহিলাগৰাকীক 5 লাখ টকা দিবলৈ বিচাৰিছিল, কিন্তু স্বামীক উলিয়াই দিয়াৰ আহ্বান মহিলাগৰাকীৰ। এই সন্দৰ্ভত লিডু আৰক্ষী থানাত গোচৰ তৰিছিল। আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ অভিযোগ তুলি ডিজিপি কাৰ্যালয় পালেহি মহিলাগৰাকীক। তাত আমি টেৰং ছাৰক লগ কৰিলোঁ, AIG তেওঁ ল' এণ্ড অৰ্ডাৰ। তেওঁ আমাক গোটেই কথাখিনি প্ৰথমৰ পৰাই কেতিয়াৰ পৰা কেছ দিয়া হৈছে, কেনেধৰণে কি প্ৰচেছবিলাক হৈছে আৰু কিয় ইয়াতে আহিব লগা হ'ল, এই কথা বতৰা তেওঁ স্পষ্টভাৱে আমাক সুধিছে। আমি জনালোঁ যে শেহতীয়া যিটো কথা বতৰা হৈছে, OCজনে আমাৰ উৰ্বশী মৰাণক কল কৰি কৈছে যে এজাহাৰত যি 3জন মূল মানুহ যাৰ বাবে আচলতে আমি প্ৰাঞ্জল মৰাণ বুলি এজন হেৰুৱালোঁ, তেওঁলোক এৰেষ্ট কৰিব নোৱাৰোঁ। তেওঁলোক বহুত ডাঙৰ লেভেলৰ মানুহ, তেওঁলোক ডাঙৰ ডাঙৰ কয়লা মাফিয়া। মোৰ মানুহজন আজি প্ৰায় 3 মাহ হ'বলৈ হৈ আছে, নিখোজ হৈ আছে। আমি মানুহজন আছে নে নাই এতিয়ালৈকে একো গম পোৱা নাই। যদিও নাই, এতিয়ালৈকে আমি গমেই পোৱা নাই, আমাক কোনেও সহায় কৰা নাই। চবেই আশাকে দি আহে, কিন্তু কোনেও সঠিক ৰিজাল্ট দিব পৰা নাই। ন্যায় বিচাৰিছোঁ মোৰ ল'ৰাটোৰ কাৰণে, ল'ৰাটোৰ ভৱিষ্যতৰ কথা চিন্তা কৰি মই ওলাই আহিছোঁ।